নাহৰকটীয়াত মটৰ চাইকেল ৰেলীৰে প্ৰচাৰ চলালে আপৰ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰভাৰী ৰাজেশ শৰ্মাই। অষ্টাদশ লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ অন্তিম মুহূৰ্তত আকৰ্ষণীয় হৈ পৰিছে নাহৰকটীয়া বিধানসভা সমষ্টি। শাসকীয় বিজেপি মিত্ৰজোঁট আৰু বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী দুগৰাকীৰ সমানে সমানে প্ৰচাৰত গতিময় কৰি তুলিছে আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰে। 16 এপ্ৰিলত 200+ মটৰ চাইকেলেৰে প্ৰচাৰ চলাই নাহৰকটীয়াৰ পৰা জয়পুৰ হৈ নামৰূপলৈ। ডিব্ৰুগড় লোকসভা সমষ্টিৰ আপৰ তথা ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ 1,00,000 ভোটৰ ব্যৱধানত জয়ী হ'ব বুলিও মন্তব্য কৰে প্ৰভাৰী ৰাজেশ শৰ্মাই। মনোজ ধানোৱাৰৰ প্ৰতি ডিব্ৰুগড় মানুহৰ মৰম আৰু আশীৰ্বাদ আছে, সেইবাবেই জয় নিশ্চিত আশাবাদী। আপোনালোকে দেখিছে যে মনোজ ধানোৱাৰ ডাঙৰীয়াৰ প্ৰতি ৰাইজৰ কি ধৰণে মৰম আৰু আশীৰ্বাদ আছে। গোটেই ডিব্ৰুগড় লোকসভা ক্ষেত্ৰত ভগৱান মান ডাঙৰীয়া পঞ্জাৱৰ CM আহিলে, জনসভা কৰিলে তিনিচুকীয়াত, লাখ মানুহ ওলাই আহিলে, RTC দিল্লী চৰকাৰৰ মন্ত্ৰী শিক্ষামন্ত্ৰী ডাঙৰীয়ানী তেখেত আহিলে, তেখেতে ইয়াত মিটিং কৰিলে, খুব জনতা ওলাই আহিলে, ৰাইজে ওলাই আহিলে আৰু খুব ভালভাৱে আম আদমী পাৰ্টীক সমৰ্থন দেখুৱালে। আৰু আমি এইটোৱে আজি চিন্তা কৰি আছোঁ, নিশ্চিতভাৱে যিধৰণে ৰাইজে মৰম দিছে এইবাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত আম আদমী পাৰ্টীৰ প্ৰাৰ্থী ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ জিকিব। 1,00,000তকৈ বেছি ভোটত, আমি যিটো এনালাইচিছ কৰিছোঁ, 1,00,000তকৈ বেছি ভোটত মনোজ ধানোৱাৰ জিকি আছে। আজি আমাৰ বাইক ৰেলী কৰ্মসূচী আছে, এইটো আমি নামৰূপৰ নাহৰকটীয়াৰ পৰা ষ্টাৰ্ট কৰি নামৰূপলৈকে যাম, নামৰূপত ঠেক কৰিম। আৰু নিশ্চিতভাৱে আমাৰ কৰ্মীসকলৰ মাজত বহুত উৎসাহ আছে, তেখেতসকলে দিনে ৰাতি কষ্ট কৰি আজি এটা শেষ পৰ্যায়লৈ পাই গৈছে। এই সময়ত তেখেতসকলে বুথবিলাক মেনেজ কৰাত খুব কাম কৰিব, নিশ্চিতভাৱে কাম কৰিব আৰু মনোজ ধানোৱাৰ ডাঙৰীয়াক জিকাবলৈ কাম কৰিব। অসমৰ ৰাইজক, ডিব্ৰুগড় লোকসভা সমষ্টিৰ সকলো ৰাইজক মোৰ এটাই অনুৰোধ, ইমান দিন যিসকলে ভুৱা প্ৰতিশ্ৰুতি দিলে, ইমান দিন যিসকলে আপোনালোকক ঠগিলে, সেইসকলক ভোট নিদিব। আম আদমী পাৰ্টী ঝাৰু বাঢ়নীৰ ছবি মনত ৰাখিব, 1 নম্বৰত আছে, EVM মেচিনত 1 নম্বৰত ঝাৰু থাকিব, আপোনালোকে ঝাৰুৰ বটন টিপি আম আদমী পাৰ্টীক জিকাব। নাহৰকটীয়াৰ পৰা ক্ষীৰোদ কৰণৰ ৰিপৰ্ট, অসম আদিত্য।